Welcome to my vlog, second vlog. Dia মই ওলাব লৈছো আৰু আমি মানে গানৰ প্ৰেক্টিচ কৰিবলৈ যাম, নাজানো কি গানৰ প্ৰেক্টিচ কৰিম, বাট কৰিবলৈ যাওঁ। সেইটো দেখিছে অসীমে মোক এঘণ্টা আগতে ক'লে, মই ঘৰ পলালোঁ, বাট তাক ঘৰলৈকে যাবলগীয়া হৈছে বিকজ তাক পিক আপ কৰিব লাগে। এই হেডফোনটো মই মুখত ভৰাইছোঁ কাৰণে মানে এনেকৈ মাতটো আহিছে দেই। এইটো অসীমক দেখাম এতিয়া। সেইটো অসীম, সেইটো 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 এঘণ্টা আগতে ওলালে বোলে সি। দৌৰিয়া দৌৰিয়া, এইটো পেটুৱা অসীম, পেটুৱা দাদা। এঘণ্টা আগতেতো ওলাইছিলি, ই এঘণ্টা আগতে ওলাইছিলে গাইজ। সেইটো তই মোক কৈছিলি আকৌ হেৰি বুলি, মোক তই তেল জ্বলালি 200 টকাৰ। আজি হেলমেট চাই চাবি পাই গ'লোহি দা মেলোডি। এইটো আমাৰ অসীম, এইটো আমাৰ এই বহু বজোৱা মানুহ, এইটো আমাৰ বিতুপন, চুপাৰ চিংগাৰ, আমাৰ মিষ্টাৰ চিকেবি উৰ্ফ চুপাৰ চিংগাৰ, তাৰপিছত অ' বেষ্ট চিংগাৰ চৰি, তাৰপিছত আকৌ আৰু কি আছিলে বিতুপন, কাৰ মে ঢকা খোৱাৰ পিছত বিতুপন একদম পূৰা বিতুপন লগত অনুপম। এইটো ইটো যাব আকৌ দেই, এইটো আমাৰ কেমেৰামেন বিহাইণ্ড দ্য কেমেৰা হয় মই, এইটো আমাৰ ৰাণা দেই, তহঁতি গমেই নাপাওঁ, এইটো আমাৰ বসন্ত, এই আমাৰ হাই পিচত গাই, তাৰপৰা আৰু কোন আছে, আৰু কোন আছে, আমাৰ আমাৰ বেণ্ড কোন আছিলে, এইটো ৰাজ, তুমি কি কোৱা কোৱা, অ' বে মাল্টি টেলেণ্টেড বয়, গান বজায় গীটাৰ বজায় আৰু কাৰোবাক বজাইছা ইণ্টি বি আজিলৈকে, আৰু কাক বজাইছা আকৌ আজি কেমেৰাত কৈ দিয়া, আৰু কাকো বজোৱা নাই গাইছ, পাই গ'লো দা মেলোডিক বাজত, বাকীখিনি ক্লিপ মই আগত লগাই দিম। এটা গান গোৱা গান গোৱা গান গোৱা গান এটা গোৱা, বিহু এটা গোৱা, বিহু এটা গাবা নেকি, বিহু এটা গাবা নেকি, কলতা কৰিছো ৰবা, কলতা আছে ৰবা, কোৱা ৰবা কলতা কৰিছো, এইটো আমাৰ বিহাইণ্ড দ্য কেমেৰা, বিহাইণ্ড দ্য কেমেৰা আমাৰ, এইটো টেলেণ্টেড বয়, বডিটো দেখাই দিয়া তোমাৰ, এইপিনে দেখিছে গাইছ, আমাৰ ইয়াত ফাইটো হয়, এইটো কাপল গাৰ্লছ, এইটো চাওক গাইছ কাপল গাৰ্লছ, কি কৈছা তোমালোক, মৃন্ময় হাই কোৱা, মৃন্ময় ক'ত দুখ পালা দেখাই দিয়া, আমাৰ ব্লগিং চেনেলত আহিব নাই দিয়া, মৃন্ময় দুখ ক'ত দুখ পাইছিলা দেখাই দিয়া, গাইছ কমেণ্ট কৰিব ৰেষ্ট ইন পিচ মৃন্ময় বুলি, কিমান ধাৰণা কৰি দিয়ে, 1 2 3 গো, মই নাজানো,
background music nidu because copyright lagi jae so eduke huno karo la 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 lagi dira borore dapun bihon nota balpa boni kilu payu heru alu balpa bona jani lu dukhore honia aji de lo gori eme kale duso कसूर है क्या कर रहे हो मेरे जो डाय मेरे को फीलिंग नहीं तुम्हारी फीलिंग है तुम्हारी मेरे को फीलिंग नहीं साडा कुत्ता कुत्ता साडा कुत्ता कुत्ता